চৰকাৰৰ বিকশিত অসমত বা বিকশিত আমাৰ ভাৰতখনত আজিও আমি ছেফ নহয় সেয়া লাগিলে ছোৱালীয়ে হওক বা ল'ৰাই হওক নহয় জানো বা আমাৰ ডেকা মানুহেই হওক বা বুঢ়া মানুহেই হওক কোনো ছেফ নহয় যিটো চবতকে মানে হাইষ্ট প্ৰায়ৰিটি হ'ব লাগে যিকোনো চৰকাৰৰে মই ক'ব যোৱা নাই কোনখন চৰকাৰ আছিল বা নাই আগৰ পৰাই নাই আৰু এতিয়াও নাই বুলিয়েই ক'ব পাৰি কাৰণ কিয় এতিয়া ক'ব গ'লে এতিয়া ক্ৰাইমবোৰ আৰু বেছি বেয়া হৈ গৈ আছে নহয় জানো বাৰু ইমানখিনি ক'বলৈ নাযাওঁ মই মোৰ নিজৰ এটা এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰিব বিচাৰোঁ আজি হৈ যোৱা মানে এক্সপিৰিয়েঞ্চ বুলিয়ে ক'ম কাৰণ কিয় মই কিবা অলপ টেষ্ট কৰাবৰ কাৰণে লেবলৈ গৈছিলোঁ আৰু মই থাকোঁ গুৱাহাটীত আৰু মই আহি আছিলোঁ যেতিয়া টেষ্ট কৰি মই যেতিয়া বেলতলাৰ পৰা জালুকবাৰী অভিমুখে আহি আছিলোঁ আৰু সেইখিনি সময়ত আমাৰ যিবিলাক আমি গাড়ী কওঁ যে লোকেল টেক্সি মেজিক মই তাতে বহিছিলোঁ যিহেতু পিছফালে মানুহ আছিলে সেইকাৰণে মই ড্ৰাইভাৰৰ কাষত থকা ছিটত বহিছিলোঁ তাৰপিছত অলপ দূৰ আগুৱাই আহি আহি থাকোঁতে নিজৰ নিজৰ জেগাত যেতিয়া মানুহখিনি নামি গ'ল এটা সময়ত পূৰা গাড়ীখনত মই অকলে হৈ গ'লোঁ সেইখিনি সময়ত মোৰ সঁচাকৈ ক'ব গ'লে আমাৰ ছোৱালী মানুহৰ যিহেতু ছিক্স টেঞ্চ থকা বুলি কওঁ যিটো খুব ষ্ট্ৰং বুলি কওঁ আমি যে হয় মোৰ অলপমান বেয়া ভাইভচ এটা মোৰ নিগেটিভ ভাইভচ এটা আহি আছিলে যে কিবা হ'ব নেকি কিবা হ'ব নেকি কাৰণ কিয় মই আহি আছিলোঁ হাইৱে ছাইডত হাইৱে ছাইডেৰে কাৰণ কিয় সেইফালেদি অলপ টাইম কম লাগে আৰু এইখিনি সময়ত যিহেতু অফিচ ছুটীৰ টাইম সেইকাৰণে মই চিঠি হৈ অহা নাছিলোঁ ত' সময়ো বৰ বিশেষ হোৱা নাছিলে ছয়টা পৰা চাৰে ছটাৰ ভিতৰৰ সময়কণ ত' ইমান বেছি হোৱা নাই আজিকালিতো ছটা বজাত আন্ধাৰে নহয় কথাটো তেনেকুৱা আৰু তাৰপিছত মই যেতিয়া আহি থাকোঁতে মোৰ ভয় লাগিছিলে সঁচা কথা কাৰণ কিয় ড্ৰাইভাৰজনে বাৰে বাৰে মোৰ ফালে চাই আছিলে চাই হাঁহিব চেষ্টা কৰে মই ভাবিলোঁ মই ৰখাই পেলাই নামি দিওঁ নেকি তেনেকুৱা আৰু তেতেলীয়া মানৰ সেইখিনি জেগাত অলপমান আন্ধাৰ হৈ থাকে কাৰণ হাইৱেত ইমান বেছি সেইটো লাইট চাইটটো নাথাকেই ন ত' সেই হিচাপত মই ভাবিলোঁ নাই ভগৱানক এবাৰেই ভাবিছোঁ যে পিছত অলপ দূৰ আগত মানুহ উঠিলে ষ্টিল মানে সি কাৰোবাক ফোন বাৰে বাৰে সি ৰখাই দিয়ে গাড়ীখন মই বাৰে বাৰে কিয় ৰখাই আছে বাৰে বাৰে গাড়ীখন কাৰোবাক সি ফোন কৰি মাতে মোৰ তেন্তে মোৰ বহুত বেছি বেয়া বেয়া ভাৱ আহি আছিলে যে মই ভগৱানক এটাই প্ৰাৰ্থনা কৰিছোঁ যাতে মই মানে ৰুমটো গৈ যাতে মানে যেনে তেনে পাওঁগৈ আৰু কাৰণ কিয় পিছদিনাখন বা সেইদিনাখনেৰে ৰাতিৰ হেডলাইন মোৰ নিউজৰ হেডলাইন বনিবলৈ মোৰ একেবাৰে ইচ্ছা নাছিলে কাৰো ইচ্ছা নাথাকে গতিকে এইটো এটা মোৰ এক্সপিৰিয়েঞ্চ মানে এনেকুৱা এক্সপিৰিয়েঞ্চ মই সদায় প্ৰায়ে আহোঁ কিন্তু মানে এনেকুৱা এক্সপিৰিয়েঞ্চ হোৱা নাছিলে আৰু হয়তো মোৰ দৰে আৰু বহুতৰে হৈছে চাগে তেনেকুৱা এক্সপিৰিয়েঞ্চ গতিকে এটাই ক'ব বিচাৰোঁ যে যিটো নাৰী হওক বা আমাৰ পুৰুষসকল হওক যি যোনেই হওক মানুহৰ ছেফটিটো মেইন হ'ব লাগে কাৰণ কিয় কাৰণ এইখন সমাজত কিমান দুখাখন ঘূৰি আছে এইটো আমি ক'ব নোৱাৰোঁ হয়নে হয়তো সেই ড্ৰাইভাৰজনৰ কোনো দুখ নাথাকিব পাৰে ষ্টিল মোৰ সেইখিনি সময়ত মোৰ লাগি গৈছে তেনেকুৱা বা হয়তো কিবা এটা হৈও গ'লে হয় মোৰ হয়তো অলপমান ভাগ্যখন ভাল আছিলে কাৰণে হয়তো বাছি আহিলোঁ আৰু এনেকুৱা কাৰো লগতে ন